শিৱসাগৰ তথা উজনি অসমত বিগত কিছুদিন ধৰি চোৰাং গৰু সৰবৰাহৰ সন্দেহত কিছু অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হৈ আহিছে। সেয়া শিৱসাগৰে হওক বা যোৰহাটতে হওক বা ডিব্ৰুগড়তে হওক, এনেধৰণৰ কেতবোৰ বিক্ষিপ্ত ঘটনা সংঘটিত হৈ আহিছে। আৰু আজি পুনৰ এক ঘটনা সংঘটিত হ'ল, পুৱাই এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল জয়সাগৰত। কাৰণ 26টা গৰু ভাগ ভাগকৈ 18টা গৰু খোজকঢ়াই লৈ যোৱা অৱস্থাত আৰু 8টা গৰু এখন AC টাটা AC গাড়ী, মই দেখুৱাইছোঁ সেই বাহনখন, বৰ্তমানেও তাত 7টা গৰু আছে। এই গৰুখিনি পথেৰেদি খোজকঢ়াই পথেৰেদি 18টা গৰু খোজকঢ়াই আৰু এই টাটা AC খনত 8টা গৰু লৈ যোৱা অৱস্থাতে একাংশকে আগভেটি ধৰে। আৰু তেওঁলোকে, সেই যুৱকসকলৰ দাবী আছিলে যে এই গৰুখিনি চোৰাংভাৱে লৈ যোৱা হৈছিলে, যাৰ বাবে ৰখালে, কিন্তু আৰক্ষী সেই সময়ত উপস্থিত নাছিল, যাৰ বাবে কিছু পৰিস্থিতিৰ সৃষ্টি হয়। মই পোনপ্ৰথমে ইয়াত যিসকল গৰু সৰবৰাহ কৰি আনিছিলে তেওঁলোকৰ ভাষ্য ল'ম। আপোনালোকে ক'ৰ পৰা গৰুখিনি আনি আছিলে, কি পৰিস্থিতি হ'ল? আমি দিচামুখ বজাৰৰ পৰা গৰু বিক্ৰী কৰে, তাৰপৰা এজন ল'ৰাই গৰু কিনি পেলাই আমাক নামটি চাৰিআলিলৈ পঠিয়াই দিলে। আমি হাজিৰা কৰা মানুহ, হাজিৰা কৰি আমি নামটি চাৰিআলিলৈ লৈ গৰুখিনি দেখাত ইয়াৰ গৰু স্থানীয় গৰু যেন লগা নাই, ক'ৰ পৰা আনিছিলে? সেইবিলাক আমি নাজানো, আমি হাজিৰা বজাৰৰ পৰা আনিছোঁ, আমি হাজিৰা কৰা মানুহ আনো একো নাজানো। কিমান ক'লৈ নি আছিলে গৰুখিনি? আমি নামটি চাৰিআলি। নামটি চাৰিআলি, নামটি চাৰিআলি কাৰ ঘৰলৈ? এটা অভিযোগ আছে আপোনালোকৰ, ৰচিদ বিলাক সন্দেহজনক। আমাৰ বজাৰৰ হাতখোৱাই ৰচিদ দিছে, আমিতো নিজে বনা লোৱা নাই, গুণাও নাই আমাৰ, একো নাজানো। ৰচিদ দিছে, আমি লৈ আহিছো হাজিৰা কৰা মানুহ। কিমান গৰু? আমি 18টা কিমানত গৰুখিনি কিনিছিলে সেইটো আমি নাজানো, আমি হাজি কৰা মানুহ, একো নাজানো, নাজানো। হয় ইয়া আসলতে তেওঁলোকে নাজানে, তেওঁলোকে কেৱল গৰুখিনি লৈ আহিছিলে, কিন্তু ইয়াকে লৈ আসলতে সন্দেহৰ সৃষ্টি হয়। যিসকলে গৰু সৰবৰাহ কৰি লৈ আহিছে তেওঁলোক আচলতে অৱগত নহয় তেওঁলোকে কাৰ হাতত গৰুখিনি অৰ্পণ কৰিবগৈ। কেৱল এটা নিৰ্দিষ্ট ঠাইৰ নাম উল্লেখ কৰিছে, সেই ঠাইখিনিত তেওঁলোকে গৰুখিনি থ'বগৈ। আৰু সেইধৰণে আচলতে এনেধৰণৰ এক আচলতে আৰক্ষীয়ে যিধৰণে আচলতে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, এনেধৰণৰ ঘটনাবিলাকৰ বিৰুদ্ধে যিধৰণে ব্যৱস্থা ল'বলৈ নোলোৱাৰ বাবেই হয়তো এনেধৰণৰ বাৰে বাৰে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কোনোবা কেতিয়াবা নিশা সংঘটিত হয়, কেতিয়াবা দিন দুপৰতে সংঘটিত হয়, আৰু আজি পুনৰ এনেধৰণৰ এক মাৰপিটৰ ঘটনা সংঘটিত হ'ল। আৰু আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। মই পুনৰ সেইখিনি এখিনি গৰু দেখুৱাব বিচাৰিছোঁ, যিখিনি এই যিখন বাহন দেখিছে, এই বাহনখনত বৰ্তমানেও সোমাই আছে 8-7টা গৰু ইয়াত সোমাই আছে। কিন্তু যিধৰণৰ আচলতে এখন বাহনত গৰু নিওঁতে যিধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, সেই ব্যৱস্থা কিন্তু এই বাহনখনত দেখা নাই। ইয়াত খোৱাৰ পৰা বা যিধৰণৰ সা সুবিধা থাকিব লাগে এখন গৰু কঢ়িয়াই নিওঁতে, সেইখিনি যথোপযুক্ত ইয়াত ব্যৱস্থা নাই। আৰু ইয়াত এনে এখন বাহনত, এই যিখন বাহন দেখিছে AS04AC9360, এই বাহনখনত আচলতে যিটো ইয়াৰ আকাৰ বাহনখনৰ, তাত ইয়াত 7-8টা গৰু অনাটো আচলতে ইয়াত সম্ভৱ নহয়। কিন্তু পাণজপা দি গৰুসমূহ জাপি আনিছে, যাৰ বাবে হয়তো এনেধৰণৰ সন্দেহৰ সৃষ্টি হৈছে। আমি যি আচলতে পশুপালন বিভাগৰ বিষয়ববীয়া আছে তেওঁলোকৰ সৈতে আমি যোগাযোগ কৰিছিলোঁ যে এনেধৰণৰ সৰু গাড়ীবিলাকত 8-10টা গৰু কেতিয়াও নিব নোৱাৰে, কিন্তু বৰ্তমান কি ধৰণে আচলতে লৈ যাবলৈ সক্ষম হৈছে সেয়াও সন্দেহজনক। গতিকে এই যি সন্দেহ বিভিন্ন পক্ষৰ মাজত আছে, এই সন্দেহৰ বাবেই এনেধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈ আহিছে। আৰু আৰক্ষীৰ প্ৰতি সকলোৱে আহ্বান, ইয়াৰ এক উচিত তদন্ত হ'ব লাগে। যদিহে কোনো লোকে ধন দাবী কৰিছে গৰু গাড়ী ৰখাই, সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু গৰুখিনি আচলতে প্ৰকৃততে চোৰাং নে আচলতে বৈধ, সেয়া সঠিকভাৱে তদন্ত হোৱাটো বিচাৰিছে। আৰু যিহেতু পশুধন হয়, এই পশুধনসমূহ যাতে এনেধৰণে পাণজপা দি জাপি হাৰাশাস্তি কৰি নিব নোৱাৰে, তাৰ বাবেও ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে সচেতন মহলে।